1983ৰ ক্ৰিকেট বিশ্বকাপ ট্ৰফি জয়ৰ অভিনৱ আনন্দ উপভোগ। 35,000 ফুট উচ্চতাত বিমানত বহি মধুৰ স্মৰণ কপিল দেৱ বাহিনীৰ। ভাৰতত বিশ্বকাপ আয়োজনৰ পূৰ্বে বাৰ্তা প্ৰেৰণ জিতেংগে হাম। বিশ্ব ক্ৰিকেটৰ সিংহাসনত ভাৰতে প্ৰথমবাৰলৈ শক্তিশালী খোজটো দিছিল 1983 চনত। আৰম্ভণিৰে পৰা দুবাৰকৈ ICC বিশ্বকাপৰ চেম্পিয়ন ৱেষ্ট ইণ্ডিজ দলক ফাইনেলত পৰাস্ত কৰি ট্ৰফিত চুম্বন দিছিল ভাৰতে। সেই সময়ত ক্লাইভ লয়েড নেতৃত্বাধীন ৱেষ্ট ইণ্ডিজ দলৰ গৰ্বচূৰ্ণ কৰাৰ সামৰ্থ্য ভাৰতীয় দলত থকা কথাটো কোনেও ভাবিব পৰা নাছিল। ইংলেণ্ডত অনুষ্ঠিত এই বিশ্বকাপত সম্পূৰ্ণ আণ্ডাৰ ডগ ৰূপে ভাৰতে অভিযান আৰম্ভ কৰিছিল। ভাৰতীয় দলৰ নেতৃত্বত আছিল অলৰাউণ্ডাৰ কপিল দেৱ। বিশ্বজয়ৰ এই আনন্দ অমলিন। ভাৰতে প্ৰথমবাৰ ক্ৰিকেট বিশ্বকাপৰ খিতাপ জয় কৰাৰ 40 বছৰ পূৰ্ণ হ'ল 25 জুন দেওবাৰে। বিশ্বকাপ জয়ৰ বৰ্ষপূৰ্তি বিশেষভাৱে পালন কৰিলে বিশ্বকাপ জয়ী সেই দলৰ ক্ৰিকেটাৰসকলে। সাগৰ পৃষ্ঠৰ পৰা 35,000 ফুট উচ্চতাত বিমানত বহি তেওঁলোকে বিশ্বকাপ জয়ৰ আনন্দ উদযাপন কৰিলে। সেই ভিডিঅ' ৰাজহুৱা কৰিছে বিশ্বকাপ জয়ী দলৰ অন্যতম সদস্য কৃতি আজাদে। আজাদৰ ভিডিঅ'ত সকলোতকৈ আগত বহি থকা দেখা গৈছে সুনীল গাভাস্কাৰক। ভিডিঅ'ত দেখা গৈছে সৈয়দ কিৰমানী, সন্দীপ পাটিল, দিলীপ ৱেংসৰকাৰ, ৰজাৰ বিন্নী আৰু অধিনায়ক কপিল দেৱক। এই দলটোক লৈ বিশেষভাৱে প্ৰচাৰমূলক কাম কৰিছে এটা বেচৰকাৰী সংস্থাই। এই প্ৰচাৰৰ নাম দিয়া হৈছে জিতেংগে হাম। ভাৰতীয় ক্ৰিকেটাৰৰ সফলতা প্ৰচাৰৰ বাবে এই প্ৰচাৰ আৰম্ভ হৈছে। বিশ্বকাপ জয়ী দলৰ অধিনায়ক কপিল দেৱে কৈছে 1983 চনত আমাৰ দলৰ জয়ৰ আঁৰত আছিল একতা আৰু অদমনীয় সাহস। সেয়া প্ৰচাৰৰ মাধ্যমত তুলি ধৰা হৈছে। 2023 বিশ্বকাপৰ পূৰ্বে অনাগত প্ৰজন্মক অধিক উৎসাহিত কৰিব আমাৰ সফলতাই। ফলাফলেই সফলতাৰ একমাত্ৰ পৰিণাম নহয়, তাৰ পাছত যি পৰিশ্ৰম জড়িত হৈ থাকে সেয়াহে আচল। BCCI সভাপতি তথা বিশ্বকাপ জয়ী দলৰ আন এজন সদস্য ৰজাৰ বিন্নীয়ে কয় 1983ৰ বিশ্বকাপ জয়ী দলৰ সদস্য হ'বলৈ পাই গৰ্বিত। মোৰ বিশ্বাস এতিয়াৰ ক্ৰিকেটাৰসকলৰ মাজত ট্ৰফি জয়ৰ সম্ভাৱনা আছে। উল্লেখ্য যে 1983 চনৰ 25 জুনত লৰ্ডছত বিশ্বকাপ হাতত তুলি লোৱা ভাৰতীয় দলৰ প্ৰতিজন সদস্যৰ বাবে এই দিনটো চিৰস্মৰণীয়। নিঃসন্দেহে কপিল দেৱ, মহিন্দৰ অমৰনাথহঁতৰ যোগেদি বিশ্বকাপ দখল কৰাৰ পাছৰে পৰা ভাৰতীয় ক্ৰিকেটে এক নতুন গতি লাভ কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।